সজায় রাখিছে। এই অলপৰ কাৰণে গুচি গলো না। হেই গাইজ, ৱেলকাম বেক টু নিউ ভিডিঅ'। আৰু আজি হ'ল মানে মই গুৱাহাটীৰ পৰা আজি মোৰ অৰিজিনেল ঘৰ তাতে আহি পালোঁ। আৰু আজি মানে গৈ আছোঁ অকণমান খেতিৰ ফালে, পথাৰৰ ফালে মানে। আৰু মায়ে ক'লে যে অলপ পথাৰখনো দেখাই দিয়া যোৱা, তেতিয়া মানে মানুহবিলাকো চাই ভাল পাব। আৰু সেইবাবে আহিলোঁ। আৰু গৈ আছোঁ বাইদেউ আৰু মই। আৰু ইফালে চাওক আপোনালোকে মাছ মাৰি আছে, কুচিয়া খান্দি আছে কুচিয়া। আৰু এনে আৰু এইটো ভিডিঅ' বেলেগ একো খাচ নহ'ব, অকণমান এই সেয়ে আৰু। এই পথাৰত যাম, পথাৰৰ বস্তুবোৰ দেখাম। আৰু মই এই টুপিটো পিন্ধি থকা বোলে বহুত বেয়া লাগিছে। এই বাইদেউক বাইদেউ আছে বহুত বেয়া লাগিছে, আপোনালোকে জনাবচোন ভাল লাগিছেনে বেয়া লাগিছে। আৰু এতিয়া চাওক ইফালে কুচিয়া কুচিয়া খান্দি আছে। অ' পাইছ নে নাই কেইডাল? চাওঁ চাওঁ ক'ত আছে। আৰু বোলে কুচিয়া খান্দিবা খান্দি থাকোঁতে কুচিয়া পাইছে, তো আপোনালোকক এবাৰ দেখাই দিওঁ। এইডাল পাইছে, এইডাল বেছি ডাঙৰ নহয়, বেছি ডাঙৰ নহয় হ'লেও পাইছে। আৰু আৰু খান্দি আছে ইয়াৰ চাক। এইফালে এটা পুখুৰী, আৰু এইডাল বগৰী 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 বগৰী। পাইছা না আৰু গাৰা চাৰা কিবা? নলব নেকি? পালি অ কুচিয়া বোলে পালে, যাব ওলাওঁতে অলপ দেখাই দিওঁ। অ এইডাল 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 বিখ্যাত মানে মাছ মাছ মৰা এক্সপাৰ্ট কুচিয়া। তো এতিয়া আৰু ফাইনেলি ইয়াৰ পৰা ওলাওঁ পথাৰলৈ। আৰু এতিয়া চলাওঁ চাইকেল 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 দি আছে। আৰু মই ভাবিছোঁ এই চাইকেলখন লৈ এদিন মই এটা মানে ভিডিঅ' বনাবৰ কাৰণে অকল ভিডিঅ' বনাবৰ কাৰণে ওলাম। আৰু সেই ভিডিঅ'টো মানে ইয়াৰ পৰা এই আগগাঁথৰি গণেশ মন্দিৰটো যে আছে প্ৰায় 25-30 কিলোমিটাৰমান হ'ব। আৰু মই এই চাইকেলখন লৈ কিনে সেই মানে ৰাইডটো কমপ্লিট কৰিবলৈ মই মানে চেষ্টা কৰিম। আৰু আজি গ'লোঁ মানে এইটো টাইম লাগিব, এইটো মই যেতিয়া মানে ঘৰত বেছিদিন থকাকৈ আহিম তেতিয়া মানে মই এই ৰাইডটো মানে কমপ্লিট কৰিম বুলি ভাবিছোঁ। আৰু এতিয়া মই চলাম এইখন চাইকেল। এই মই চলাওঁ দি, তই নৰবি দি, আৰু বাইদেউ বহিব ইয়াতে, মই চলাম। লেটছ গো, এক দুই তিনি। পাই গ'লোঁ ইয়া বা ইয়া মই আৰু এইখন মোৰ চাইকেল। আৰু এতিয়া মোবাইল দিম ৰ, আৰু এতিয়া চাইকেলখন থৈ দিওঁ ইয়াতে ক'ৰবাত, থৈ দি কিনে অকণমান আপোনালোকক পথাৰখন দেখাওঁ। আৰু জানো আজিৰ ভ্লগটো আপোনালোকে একো ভাল নাপায়, তথাপিও মই যেতিয়া মোৰ মায়ে ক'লে যে অকণমান দেখাই দিয়া যোৱা তেতিয়া অলপ মানুহবিলাকেও নিশ্চয় কিবা নহয় কিবা এটা ভাল পাব। চ' মাৰ মানে আশীৰ্বাদত এই ভিডিঅ'টো বনোৱা হৈছে।
চাই থাকক পথাৰত গৈ কিনে কি দেখাব পাৰো আপোনালোকক কিবা কিবা নিশ্চয় ভাল ভাল বস্তু আছে ফ্ৰেছ মাৰিলোঁ তালা যাতে কোনো চাইকেলখন লৈ নাযায় আৰু এই ৰাস্তাটো মাৰি দিছে হয়তো গৰু চৰু সোমায় আৰু এতিয়া যাম আমি এই ৰাস্তাটো দি ঐ ঐ নাই চাল তাল নগ'লো ও সেইফালে আপোনালোকে দেখিব পাৰিছেনে নাজানো ফুলৰ খেতি সেইফালেই যাওঁ এতিয়া অলপ পাছত আপোনালোক ফুলৰ খেতিখনে দেখাই দিওঁ তাৰে পিছত আৰু কি আছে মই সকলোবোৰ দেখাম আৰু মই এতিয়া আপোনালোকক ফুল দেখা ফুল আহক আপোনালোকে অকণমান মোৰ লগত এইবোৰ ফুল চাওক ফুল গোটেই ফুল ও দেখিছে ফুল কি ধুনীয়াকৈ সজাই ৰাখিছে আৰু ইয়াতে এটা বেলেগ ধৰণৰো ফুল আছে চেৰি ফুল আপোনালোকক দেখাই দিছোঁ এডালে গছ আছে ইয়াতে চেৰি ফুলৰ এইটো চাওক দেখিলে চেৰি ফুল আৰু এতিয়া আপোনালোকক অকণমান চব্জি দেখাওঁ ইয়াৰ লাও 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 এইখিনি গোটেইখিনি লাও এনেকৈ গৈ এনেকৈ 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 এনেকৈখিনি গোটেইখিনি লাও এইখন পথাৰত আছে অকণ বিলাহী আৰু এই বিলাহীবোৰ বৰ্তমান পকিছেও কিছুমান কিছুমান পকাও নাই আপোনালোকে চাব পাৰে এইবোৰ গোটেই বিলাহী হয় এইখিনি এনেকৈ যায় এনেকৈ আহি এনেকৈ সেউজীয়া সেউজীয়া যে দেখিছে এইখিনি এইখিনি গোটেইখিনি বিলাহী আৰু মই এতিয়া মাজত যাব নোৱাৰোঁ কাৰণ তথাপিও এইটো গৈছোঁ ৰ বিলাহী চাওক বিলাহী বিলাহী আৰু এইবোৰ বিলাহী অ পকা নাই কেঁচা হৈ আছে হ'লেও এটা দুটাকৈ পকিছে চাওক আৰু এইটো কিবা বিলাহী পকা নাই কিবা এইটো বিলাহী কিবা ৰঙালাওৰ দৰে বিলাহী আপোনালোকে আমাৰ দেখাইছোঁ এইটো বিলাহীৰ মই নামটো নাজানো আৰু ইয়াতে বৰ্তমান খেতিয়কো নাই তো দেখিলে বিলাহী এতিয়া আপোনালোকক আমাৰ আৰু অকণ বেলেগ দেখাবলৈ যাই আছোঁ আৰু কি দেখাওঁ চাওক আৰু এইটো হৈছে মিচিং ঘৰ মিচিং ঘৰ মিচিং ঘৰ এইফালেদি পানী আহে এই এইটো ফালেদি পানী আহে আৰু এইবিলাকো বিলাহী এইখিনিও বিলাহী এইখিনি এনেকৈ সেউজীয়া পৰি আছে এইখিনি বিলাহী আৰু এতিয়া আপোনালোকক মই দেখাওঁ ফুলকবি ফুলকবি চাই লওক ফুলকবি আই দেখিলে এইবিলাক ফুলকবি হয় আৰু এতিয়া ফুলকবি গ'ল আৰু এতিয়া আপোনালোকক দেখাম মই বান্ধাকবি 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 এইয়া কি মজা এইটো বান্দৰে চাগে কিবা কৰিছে এইটো চাওক এইখিনি গোটেইখিনি বান্ধাকবি অ' বৰ্তমান মালিক নাই নহ'লে সুধিলোঁ হয় মানে সুধিলোঁ হয় যে কিমানখিনি খৰচা গৈছে বা কিমানখিনি খৰচা বৰ্তমান কিমানখিনি লাভ ওলাইছে বা লোকচানতে গৈছে নে কেনেকুৱাকৈ মই গোটেইখিনি আপোনালোকক ক'লোঁ কিন্তু বৰ্তমান কোনো নাই আৰু এয়া হৈছে বেঙেনাৰ গাছ চাৰিডালমান আছে বেছি নাই আৰু এইবিলাক বেহেৰ কৰিছিল বেহেৰ বেহেৰ এইবিলাক এইবিলাক কাটিছে আৰু এইটো গোটেই পথাৰখন চাওক এবাৰ আপোনালোকে আৰু এটা কথা কৈ দিওঁ মানে গুৱাহাটীৰ পৰা ইয়াত আহোঁ ঘৰত তেতিয়া আহিলে প্ৰায় মই মানে পথাৰলৈ আহোঁ আৰু আজিও আহিছোঁ ঠিক তেনেকৈ আজিও মানে আহিব ওলাইছিলোঁ আহিব ওলাওঁতে মানে মায়ে ক'লে যে এনে চোৱাত কৰি একবাৰ দেখাই দিগে যে পথাৰগিলা মানুহবিলাকে চাই ভাল পাব নিশ্চয় চ' সেয়ে মাৰ আশীৰ্বাদ লৈ আহিছোঁ আৰু আৰু এইটো ভিডিঅ' ক্ৰেডিট দিছোঁ মানে মাক গোটেইখিনি চ' মই কৰিছোঁ হ'লেও মানে ক্ৰেডিট দিছোঁ মাক আৰু
আশা করছো আপনাদের আজির ভিডিওটি নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে তো লাইক করিব, আর যদি চ্যানেলটি নতুন করে আইছে তেতিয়াহলে সাবস্ক্রাইব করিব, বেক কাষত থাকা বেল আইকনটো ক্লিক করে দিব, তেতিয়া নতুন নতুন ভিডিও মই আপলোড দিলে আপনাদের নোটিফিকেশন পাব। তো আজিলৈ বাই বাই।